বৰাকৰ অসমীয়া ছোৱালী ইউটিউব চেনেলটোলৈ আপোনাৰ লোকক স্বাগতম জনালোঁ। এয়া আমি ৱাৰ্পিং কৰি আছোঁ, ড্ৰাম ৱাৰ্পিং, এৰী সূতাৰ ৱাৰ্পিং কৰি আছোঁ। ডাইং কৰা এৰী সূতা হয়। এইটো হৈছে ড্ৰাম ৱাৰ্পিং হৰাইজেণ্টেল। এইটো হৈছে লক, 5 ৰাউণ্ড হ'লে মানে এইটো ষ্টপ হৈ যাব, লকটো বন্ধ হৈ যাব। ৱাৰ্পিং কৰি আছোঁ এইটো। এতিয়া সূতাবোৰ মানে বহুত জট লাগি আছে সূতাবোৰ। এই সূতা হয় যে সেইকাৰণে জট লাগি থাকে, ভালকৈ কৰিব লাগে লাহে লাহে। লাগি আছে বহুত প্ৰব্লেম দি আছে সূতাবোৰ। এডাল হৈছে লিজ, লিজেৰে দি সূতাবোৰ ভৰোৱা হ'ল। এতিয়া লিজডাল বান্ধি দিম। লিজ দিয়া হৈছে এডাল। এতিয়া ফেন্সনীয়ে ঘূৰাই আছে, ড্ৰামটো ঘূৰাইছে। 5 ৰাউণ্ড হ'ব যেতিয়া ষ্টপ কৰি দিব, তেতিয়া সূতাবোৰ কাটি দিব লাগিব। এইখিনি কাটি পেলাই এনেকৈ ভৰাই দিব লাগিব। অঁ, সূতাবোৰ ছিগি গ'ল, সূতাডাল ছিগি গৈছে। এইটো চাইছোঁ সূতাডাল ক'ত ছিগিলে। এতিয়া হেৰি কৰি এতিয়া লিজতি সূতাবোৰ ভৰোৱা হৈছে। আমাৰ ৱাৰ্পিং কৰা হৈ গ'ল। এইটো যেতিয়া মই WSC-ত ক্লাছ কৰি আছিলোঁ তেতিয়া ভিডিঅ'বোৰ বনোৱা হৈছিল। এতিয়াতো WSC-ৰ পৰা আহি গ'লোঁ, এতিয়া লকডাউনৰ কাৰণে আহি গ'লোঁ। 3 মাহ 4 মহীয়া কোৰ্চ আছিলে, 3 মাহ কৰিলোঁ আৰু 1 মাহ থাকিল, আহি গৈছোঁ। লকডাউন খুলিলে, কৰোণা ভাইৰাছ কমিলে এনেই যাম, আকৌ যাম। এতিয়া আমাৰ ৱাৰ্পিং কৰা হৈ গ'ল। এতিয়া ৱাৰ্পিং কৰাৰ পিছত বিমিং কৰিব লাগে। বিমিং কৰাটো তেতিয়া তুলিব নোৱাৰিলোঁ ভিডিঅ'। এতিয়া আমি হেৰি কৰি আছোঁ, এতিয়া নেক্সট দিন কৰিলোঁ এইটো। এদিনতেতো ইমান সম্ভৱ নহ'ল, যেনে তেনে আমি কালি ৱাৰ্পিং কৰিলোঁ, কমপ্লিট কৰিলোঁ। তাৰপিছত এতিয়া আমি শিলদেদি সূতাবোৰ ভৰাই আছোঁ। চেলভেজত লাগে 4ডালকৈ শিলদেদি, আৰু হেৰিত লাগে 2ডালকৈ, ৰিডত লাগে 2ডালকৈ চেলভেজত। তাৰপিছত মাজতো ৱান টু এনেকৈ ভৰাই থাকিব লাগে, এডাল এডাল এডালকৈ ভৰাই থাকিব লাগে। শিল ডাই দি ভৰোৱা হৈছে, শিল আই ডি দি হুকেৰে এনেকৈ ফ্ৰেঞ্চজনে এনেকৈ দি দিছে মোক।